माननीय मुख्यमंत्री डांगरियार आहवानत অসমত যিমান ব্লক উগ্রপন্থী সংগঠন আছিল তেওঁলোক সকলোবিলাকে আহি মূল খুঁটিত মিলিত হৈছে আত্মসমর্পণ কৰিছে তেওঁলোকে অস্ত্রহস্ত্র জমা দিছে আৰু আমাৰ দায়িত্ব হৈছে তেওঁলোকক মূল খুঁটিলৈ ঘূৰাই আনি পুনৰ বাসন যেটো মানে রিহ্যাবিলিটেশন এটো কাম কৰিব লাগে তেওঁলোক কোনে এটো উলাইছে আৰু তেওঁলোকে যদি নতুনকৈ কৰিব বিচাৰে তেতিয়া ষ্ট্ৰিক্ট একচন লোৱা হ'ব এই ক্ষেত্ৰত কোনো ধৰণৰ হেৰি নহ'ব ৰেহাই দিয়া নহ'ব যে চৰকাৰৰ যিটো দৃষ্টিভংগী এটো সম্পূৰ্ণ ক্লিয়াৰ যে আপুনি অস্ত্র এৰি মূল খুঁটি লৈ আহক আমি দুই হাত মিলি আপোনাক আকোৱালি ল'ম আপোনাক যি ধৰণৰ সহায় প্ৰয়োজন আপোনাক টকা পইচা দিব লাগে আপোনালোকক যি ধৰণৰ ট্ৰেইনিং দিয়াব লাগে এটা মানে সাধাৰণ জীৱন যাপন কৰিবলৈ যিটো প্ৰয়োজন সেইখিনি কৰিম আৰু এইখিনি খুব ভালদৰে হৈছে এতিয়া কোনেও মানে বৰভূমিয়েই হওক অসমৰ বিভিন্ন অঞ্চলেই হওক সমতলেই হওক পাহাৰ হওক কোনো এতিয়া আৰু মানে ৰক্তক্ষয়ৰ ইতিহাসৰ পুনৰাবৃত্তি নিবিচাৰে সকলোৱে বিচাৰে যে খুব ভালদৰে হিংসা শেষ হওক তাৰপিছতো যদি কোনোবা একো বিপথে গৈছে বা এইবিলাক কৰিব বিচাৰিছে তেতিয়াহ'লে আইনগতভাৱে তেওঁলোকৰ এগেইনষ্টে ষ্ট্ৰিক্ট একচন লোৱা হ'ব এগৰাকী ওমেন কেডাৰ ছোৱালী যিবিলাকে এসময়ত জংঘলত বন্দুক লৈ ঘূৰি ফুৰিছিলে যোৱা তিনিমাহ ধৰি কুমাৰীকাটাৰ এই KBIC কেন্দ্ৰত তেওঁলোকে হস্ততাঁত আৰু এইবিলাকৰ ট্ৰেইনিং লৈছে আজি তেওঁলোকৰ ট্ৰেইনিং শেষ হৈছে আমি বৰ গৰ্বিত আৰু সুখী যে আমাৰ মাননীয় চেয়াৰমেন KBIC ডাঙৰীয়া দিল্লীৰ পৰা আহিছে আৰু আজি সামৰণি অনুষ্ঠান তেখেতে ভাগ লৈছে তেখেতৰ উপস্থিতিয়ে এই ছোৱালীবিলাকক যথেষ্ট উৎসাহিত কৰিব আৰু তেওঁলোকে যাতে যিখিনি তেওঁলোকৰ ইয়াত জ্ঞান আহৰণ কৰিলে খাদীৰ বাহিৰেও তেওঁলোকে চাওক তেওঁলোকৰ নিজা কাপোৰবোৰ নিজৰ যত্নৰে ইয়াত বনাইছে আজি আমাক উপহাৰ দিছে বৰ ডাঙৰ কথা গতিকে তেওঁলোকৰ যি বিপথ এৰি এতিয়া মানে এটা হেৰিৰে সামান্য ধৰণৰ এটা জীৱন যাপনৰ কাৰণে যিদিনা আগ্ৰহ প্ৰকাশ কৰিছে সেইটো আমি যথেষ্ট সুখী হৈছোঁ ভাবোঁ যে অহা দিনবিলাকত তেওঁলোকে যি জ্ঞান আহৰণ কৰিছে তাৰ দ্বাৰা তেওঁলোকে ভালদৰে সংস্থাপিত হ'ব তেওঁলোকৰ পৰিয়াল ওচৰ চুবুৰীয়া বা গাঁৱৰ মানুহকো ইয়াৰ দ্বাৰা সংস্থাপিত কৰিব প্ৰধানমন্ত্ৰী জী আমাৰ লোকপ্ৰিয় গৃহমন্ত্ৰী শ্ৰী অমিত শ্বাহজী আৰু লোকপ্ৰিয় মুখ্যমন্ত্ৰী ইয়াকে গৃহমন্ত্ৰী আৰু ইয়াকে সাৰে আমাৰ বড়ে পুলিচ কে অধিকাৰী ই সব লোক দিন ৰাত ইচি মকচদ কো লেকৰ কাম কৰ ৰে থে কি লোক কেছে যো আমাৰ চে আমাৰ যুৱা যো থোৰা সা উদৰ নিকল গে वो लोग कैसे घर वापसी कर लें उनके वापस आने का इससे बेहतर और कोई समय नहीं हो सकता और आज इनको यहाँ देखकर इनके ट्रेनिंग लेते हुए इनके व्यवस्थाओं में जिस तरह से इनका भरोसा उसको देखकर आज मतलब मन जो है बिल्कुल प्रफुल्लित हो गया और आज इनको इस तरह से यहाँ काम करते हुए देखना व्यवस्थाओं में भरोसा जताना और अपने परिवार के लिए विकास के इस नए रास्ते पर चलना ये देखना बहुत ही अद्भुत था और मन को बिल्कुल प्रफुल्लित करने वाला था सर आप दी का हमारा जिस तरह माननीय प्रधानमंत्री जी की जो प्राइम मिनिस्टर रोज़गार गारंटी योजना है उसके तहत हम यहाँ लोगों को नए रोज़गार के अवसर देंगे हम यहाँ अगरबत्ती उद्योग हमारा यहाँ जो बैम्बू के प्रोडक्ट हैं पीकल्स हैं शहद है उन सब का काम जिस तरह से लोगों में उनके बीच में उनको उन तक लेके जाएंगे और वो लोग सब इस व्यवस्थाओं में इसमें भाग लें और सरकार की ऐसी योजनाओं का लाभ ले उसके लिए काम करेंगे लगातार हमारा गुवाहाटी का ऑफिस जो है वो काफ़ी एक्टिव है इस चीज़ को लेकर आने वाले समय में हम इनके प्रोडक्टों की मार्केटिंग कैसी हो उसको